নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক নিয়োগ আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আমি এই চেনেলটোত অসমৰ সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ আপোনালোকলৈ আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিয়োগ আসাম চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল আইকনটি প্ৰেছ কৰি দিয়ক। বলক আজিৰ বাতৰিটো চাই লওঁ। আজিৰ বাতৰিটো আহিছে ফিচাৰী ডেমনষ্ট্ৰেটৰ ট্ৰেইনিং কোৰ্চ 2019-20ৰ অনলাইন আবেদন লৈ থকা হৈছে। বলক ইয়াৰ সকলোবিলাক বিতংভাৱে চাই লওঁ। ইয়াত এলিজিবিলিটি ক্ৰাইটেৰিয়া হৈছে এনেধৰণৰ, কেণ্ডিডেটজন HSSLC পাছ হ'ব লাগিব 10+2, আৰু বয়স বিচাৰিছে 18 বছৰৰ পৰা 30 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব, আৰু মুঠ চিট ইয়াত আসনৰ সংখ্যা হৈছে 40টা, আৰু কেণ্ডিডেটজনৰ এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড থাকিব লাগিব, আৰু সেই এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডটো আপোনালোকে এপ্লিকেশ্যনত মেনশ্যন কৰিব লাগিব, আৰু ইয়াত কোনো আবেদন মাচুল নাই, আৰু আপোনালোকে আবেদন কৰোঁতে মোবাইল নাম্বাৰ দিয়াটো বাধ্যতামূলক। আৰু আপোনালোকে ডকুমেণ্ট আপলোড কৰিব লাগিব, বয়সৰ প্ৰমাণপত্ৰৰ কাৰণে HSLC চাৰ্টিফিকেট এডমিট, আৰু আপোনালোকে ভোটাৰ ID আপলোড কৰিব লাগিব, আৰু সকলোবিলাক শিক্ষাগত অৰ্হতাৰ প্ৰমাণপত্ৰ আপলোড কৰিব লাগিব, শেহতীয়া পাছপোৰ্ট চাইজৰ ফটো, আৰু লগতে কাষ্ট চাৰ্টিফিকেট আৰু ছিলেকশ্যন প্ৰচিজাৰটো এনেধৰণৰ। ইয়াত কেণ্ডিডেটসকলে OMR বেছড ৰিটেন এক্সামিনেশ্যনত বহিব লাগিব, আৰু আবেদন জমা দিয়াৰ অন্তিম তাৰিখ হৈছে 10/1/2020, আৰু এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট। এই অফিচিয়েল এডভাৰ্টাইজমেণ্টটো আপুনি আমাৰ অফিচিয়েল ৱেবছাইট www.newgasam.nlৈ আহি এবাৰ চেক কৰি চাব পাৰে, আৰু অনলাইন আবেদন কৰিব লাগিব www.assamrect.in, আৰু আপুনি এই গোটেই পোষ্টটি আমাৰ অফিচিয়েল ৱেবছাইট www.newgasam.nlত লিখিত আকাৰে আছে, এই গোটেই পোষ্টটি আমাৰ অফিচিয়েল ৱেবছাইটত আহি এবাৰ চেক কৰি চাই ল'ব পাৰে। আপুনি আমাৰ অফিচিয়েল ৱেবছাইটৰ লিংক আপুনি ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত পাই যাব। তেনেহ'লে বন্ধু বান্ধৱীসকল, যদি আপুনি এই কোৰ্চটো কৰিবৰ কাৰণে আগ্ৰহী আৰু যোগ্য হয় তেনেহ'লে আপুনি আবেদন কৰি দিব। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিলৈ বিদায় মাগিছোঁ। সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ এনেদৰে আমি আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিয়োগ আসাম চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল আইকনটি প্ৰেছ কৰি দিয়ক। ধন্যবাদ।